হয়েছিলিয়া গণেশগুড়ি ইয়াত সেঞ্চুৰী ক্লেম প্লাজা আৰু ইয়াত এক ভয়ংকৰ অগ্নিকাণ্ড হৈছিলে প্ৰায় বিয়লি 4 বজাত এক ভয়ংকৰ দপদপকৈ জ্বলি উঠিছিল আৰু ইয়াত এখন জুবিন গাৰ্গ ভোজনালয় আছিল আৰু যাৰ পৰা জুবিন গাৰ্গ ভোজনালয়ৰ চিলিণ্ডাৰ তেওঁলোকৰ অসাৱধানতাৰ বাবে তেওঁলোকৰ বাবেই আজি এই এটা বৃহৎ কালি ভাগ্যক্ৰমে যদি ফায়াৰ ব্ৰিগেড কিবা কাৰণত যদি অগ্নি নিৰ্বাপক বাহিনী আহি নাপালেহেঁতেন হয়তো এয়া আমি দেখুৱাইছোঁ এয়া দেখুৱাইছোঁ আমাৰ কেমেৰা পাঞ্চ পংকজক মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে এয়া সন্মুখত এটা নিকটৱৰ্তী একদম লাগি থকা তেল ডিপু পেট্ৰল ডিপু আছে পেট্ৰল ডিপুত কিবা কাৰণত যদি পেট্ৰল ডিপুত যদি হ'লেহেঁতেন হয়তো কাইলৈ গুৱাহাটীৰ কি অৱস্থা হ'লেহেঁতেন পংকজ ইয়াত যিহেতু ওচৰতে এটা পেট্ৰল ডিপু আছে আৰু অতি মানে দপ দপকৈ জ্বলি উঠিছিল নিমিষতে এক ভয়ংকৰ অগ্নিকাণ্ড সংযোজিত হৈছিল কাৰ্যালয় আছিল বহুত অফিচ আছিল বহুত ইয়াতে এটা কমাৰ্চিয়েল যিহেতু ইয়াতে বহুত অফিচ আছিল বহুতৰ ক্ষতি হৈছে বহুত হেৰি হৈছে কিন্তু আমি এতিয়াও আমি আপোনালোকক হয়তো সঠিক হেৰি দিবলৈ কিমান ক্ষতি হৈছিলে কি বা হেৰি হৈছিলে নেকি মূল কাৰণ হৈছে ইয়াতে এখন জুবিন গাৰ্গৰ নামত জুবিন গাৰ্গৰ নাম কলংক কৰিছে আৰু জুবিন গাৰ্গৰ নামত এখন ভোজনালয় আছিল জুবিন গাৰ্গ ভোজনালয়খন যিখন ভোজনালয়ৰ ইতিমধ্যে বহু তেওঁলোকৰ বহু অভিযোগ আছিল যিহেতু তেওঁলোকে নিজৰ ইচ্ছামতে বাহিৰত চিলিণ্ডাৰ তেওঁলোকে ৰাখিছিল পাৰ্কিং বন্ধ কৰি দিছিল পাৰ্কিং দিয়া নাছিল আৰু তেওঁলোকে নিজৰ অভাৱত নিজৰ মৰ্মতালিত তেওঁলোকে ইয়াত মানে চিলিণ্ডাৰ বাহিৰত চিলিণ্ডাৰ ৰাখিছিল বাহিৰত হেৰি কৰিছিল সেয়ে চিলিণ্ডাৰ মানে ৰক্ষা কৰাৰ কোনো হেৰি খাম কাটিব নোৱাৰিলে আৰু নিমিষতে দপ দপকৈ জ্বলি উঠিল জুই আমি দেখুৱাই আছোঁ ইয়াৰ কালি বহুত সম্পত্তি ইয়াতে হৈছে আমি এতিয়ালৈ জানিব পৰা নাই ইয়াতে বহু লোক আছে তেওঁলোকৰ আমি তেওঁলোকৰ ওচৰত যাম তেওঁলোকে নিশ্চয় ক'ব ইয়াত যাৰ ক্ষয় ক্ষতি হৈছে তেওঁলোকে আমাৰ পুলক ডেকা আছে পুলক ডেকাই তেওঁৰ বিষয়ে সুধিব সকলোকে ইয়াত আৰু আছে তেওঁলোকৰ কাৰ কাৰ কি ক্ষতি হৈছে ইয়াৰ পিছৰ হেৰি পুলক ডেকাই নিশ্চয় চবৰে হেৰি সুধিব চবৰে অনুভৱ ল'ব মতামত ল'ব আমি এই মুহূৰ্তত দেখুৱাই আছোঁ আপোনালোকে চাই থাকক আমি পি আই নিউজৰ প্ৰভাৱে আৰু আমাৰ ইয়াৰ পি আই নিউজ কাৰ্যালয় একদম নিচেই নিচেই কাষতে গাতে লাগি আছে যিহেতু আমি কালি সেইকাৰণে যিহেতু অগ্নি সংযোগৰ ফলত বিচ্ছিন্ন কৰি দিয়া হৈছিল বিজুলী ইণ্টাৰনেট সেইবাবে আমি কালি সম্প্ৰচাৰ দেখুৱাব নোৱাৰিছিলোঁ যদিও আজি আমাৰ নিচেই কাষতে লাগি থকা এয়া চেঞ্চুৰী প্লাজাত যি ভয়ংকৰ অগ্নিকাণ্ড হৈছিল তাৰ ফলত যি এটা উত্তেজনাৰ পৰিৱেশ সৃষ্টি হৈছিল সঁচাকৈয়ে খুব ভয়ংকৰ আছিল আমিও কালি খুবেই সংকেতিত হৈছিলোঁ যিহেতু আমাৰ ওচৰতেই আছিলে পি আই নিউজৰ কাৰ্যালয় একেবাৰে গাতে লাগি থকা সমৱৰ্তী এই বিল্ডিংটো হৈছে কে এম প্লাজা আৰু একেবাৰে গাতে লাগি থকা কিন্তু কিছু সময়ৰ বাবে অগ্নি নিৰ্বাপক বাহিনীক এই ক্ষেত্ৰত ধন্যবাদ দিব লাগিব তেওঁলোকৰ যি সাহসিকতা তেওঁলোকে যি নিষ্ঠাৰে যিখিনি জুই তেওঁলোকে নুমাইছিল বা নুমাবলৈ সক্ষম হৈছিল সঁচাকৈ তেওঁলোককো ইয়াৰ বাবে আমি ধন্যবাদ জনাবই লাগিব তো ঠিক আছে আমি আৰু ইয়াৰ পিছত আমি ইয়াতে যিসকলৰ ক্ষতি হৈছে তেওঁলোকৰ নিশ্চয় তেওঁলোকৰ পৰা আমি মতামত ল'ম আমি যাম ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে জুবিন গাৰ্গৰ নাম বদনাম কৰি যি ইয়াত এখন ৰেষ্টুৰেণ্ট খোলা হৈছিলে জুবিন গাৰ্গ ভোজনালয় বুলি তাত কৰ্মৰত এজন ব্যক্তি আমাৰ হাতত উপস্থিত আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম কালি এইযোৰ কেনেকৈ সংঘটিত হ'ল মানে আপোনাৰ ভৰ্তি চিলিণ্ডাৰ লগালোঁ এটা খালী চিলিণ্ডাৰটো চেজ হ'ল ৰেষ্টুৰেণ্ট কাষ্টমাৰো আছে সেই টাইমত তো ওপৰত চিলিণ্ডাৰটো লৈ গ'লোঁ লৈ যাওঁতে আপোনাৰ হঠাৎ মানে কি চিলিণ্ডাৰটো জুই মাৰিলে খানা মাৰি অৰ্ডাৰ মাৰি থাকোঁতে মানে জুই লাগিলে জুইৰ লগতে আপোনাৰ পানীও আছিলে ফায়াৰ ব্ৰিগেডৰ এই যে আপোনাৰ গেছ থাকে যে সৰু গেছটোও মাৰিলোঁ পানীও মাৰিলোঁ মানে আমি দুজন আছিলোঁ মানে আপোনাৰ কমাব নোৱাৰিলোঁ তাৰপিছত ভাবিলোঁ কি তলত মানুহ আছিলে আৰু মানুহ আছিলে আমাৰ মানুহখিনি মাতিব হাতে মানে ওপৰত যাই চাওঁ যে এনেকুৱা জুই লাগি গ'ল মানে কি ৰখাব মানে এই নাই আৰু মানে নিজৰ কিবাটোও চাব লাগিব ইমান ডাঙৰ এটা বিল্ডিং ইয়াত গঢ় লোৱা হৈছে য'ত থাকিব লাগে অগ্নি নিৰ্বাপনৰ সম্পূৰ্ণ ব্যৱস্থা য'ত অকণমান অগ্নিৰ ব্যৱস্থা নিৰ্বাপন হ'লেই নোৱাৰ ব্যৱস্থা ইয়াত থাকিব লাগে কিন্তু ইয়াৰ পৰা যি জানিব পৰা গ'ল ইয়াত তেনেধৰণৰ কোনো ধৰণৰ শক্তিশালী অগ্নি নিৰ্বাপনৰ ব্যৱস্থা এই বিল্ডিংটোত নাই আৰু আপোনালোকে কেমেৰা পাৰ্চন পংকজা দেখুৱাব কি ধৰণে আপোনাৰ সন্মুখত দেখিবলৈ পোৱা গৈছে দুটাকৈ চিলিণ্ডাৰ এতিয়াও এই মুহূৰ্তত তাৰ সন্মুখতেই আছে যদি কিবা কাৰণত এই জুই নিৰ্বাপিত হৈ এই চিলিণ্ডাৰত লাগিলে হয় আৰু এই চিলিণ্ডাৰকেইটা ব্লাষ্ট দলে হয় তেতিয়াহ'লে এই বিল্ডিংটোৰ লগতে তাৰ ওচৰত থকা বিল্ডিঙতো ইয়াৰ প্ৰভাৱ পৰিলে হয় ইতিমধ্যে আৰু ওচৰতে থকা ফায়াৰ ব্ৰিগেডৰ অগ্নি নিৰ্বাপন বাহিনীৰ যি ব্যৱস্থা গ্ৰহণ কৰিলে সেই সময়ত ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে সন্মুখতে থকা পেট্ৰল পাম্পৰ পৰা জুই যি জুই নিৰ্বাপন হ'ব লাগিছিলে সেই জুই লগত কিছু কম পৰিমাণে হ'লেও কম দেখা গ'ল আৰু ওচৰতে দেখিবলৈ পায় যে ওচৰতে বিধানসভাৰ হেৰি চলি আছে তাৰ পিছতো ইমান ওচৰতে এই জুই সংঘটিত হৈছিল আৰু ইয়াত মই কিছু লোকৰ মত ল'বৰ কাৰণে চেষ্টা কৰিম কালি কেনেকৈ কি হৈছিলে কালি মোটামুটি মই 3:40 মানত দোকানৰ পৰা ওলাই আহিলোঁ মোৰ লগৰ এজনৰ লগত মই বাহিৰত গ'লোঁ বাকী দুজন ভিতৰত আছিলে তাৰপিছত এজন বাহিৰত ওলাই আহিছে
সিহঁতে দেখিছে যে জুই লাগিছে। আৰু এবাৰ এই ঘটনাটো বাহিৰত ইয়াতে তেখেতসকলৰ ৰেষ্টুৰেণ্ট আছিলে, তেখেতে কিবা বনাই আছিলে, তেখেতে এবাৰ হৈছিলে। আমাৰ যি সৰু গেছ চিলিণ্ডাৰ থাকে জুই নমোৱাটো, এয়াৰ চিলিণ্ডাৰ, সেইটো দি আমি জুইটো নমাই দিছোঁ। আৰু এনেকুৱা কেছ এবাৰ হৈছে সিহঁতৰ লগত, আমি আমাৰ গেছ চিলিণ্ডাৰে সিহঁতে নমাই দিছোঁ। তাৰপিছত মই ওলাই আহিলোঁ, তাৰপিছত মই পল্টন বজাৰ পাইছোঁ, তাৰপিছত ফোন কৰিছে যে জুই লাগিছে। মই ভাবিছোঁ নৰ্মেল জুই লাগিছে আৰু সিমান হেভি নহয়। তাৰপিছত কৈছে যে গোটেই জ্বলিয়ে গৈছে, তাৰমানে চিলিণ্ডাৰ চাগে ব্লাষ্ট হৈ গৈছে, গোটেইখিনি জ্বলি গৈছে। আৰু তেখেতে ক'লে অলপ মেইনটেইনটো কম কৰে, মেইনটেইন নকৰে একো, তাৰমানে ধৰি লওক চিষ্টেম নাই তেখেতৰ। যদি কালি এয়াৰ চিলিণ্ডাৰ তেখেতসকলৰ লগত থাকিলে কি ঠিক এই ঘটনাটো সংঘটিত নহ'লে হয়। আমি যিমানটো জানিবলৈ পাইছোঁ ইয়াতে জুবিনদাৰ ঘোষণাৰ পৰা আগতেও এনেকুৱা ধৰণৰ জুই সংঘটিত হৈছে, তেওঁলোকৰ কি অকৰ্মণ্যতা নে তেওঁলোকে কি ইয়াত ব্যৱস্থা গ্ৰহণ নকৰে নে কেনেকুৱা কি বুলি ভাবে? এতিয়া ব্যৱস্থা গ্ৰহণ নকৰা বুলি ক'ব লাগিব। আগতেতো এনেকুৱা হৈছে আমাৰ এয়াৰ চিলিণ্ডাৰ পৰা আমি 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 নিজৰ এয়াৰ চিলিণ্ডাৰ পৰা সিহঁতৰ জুই নমাই দিছোঁ, নহ'লেতো সেইবাৰে প্ৰথম হৈছে। আচ্ছা, এই গোটেই বিল্ডিংটোত মানে অগ্নি নিৰ্বাপণৰ যি ব্যৱস্থা থাকিব লাগে সেই ব্যৱস্থা নাই নেকি? নাই নাই নাই, বিল্ডিং নাই। আৰু আপুনি কি ক'ব? मैं तो थोड़ा देर बाद आया, आधा घंटा बाद आया यहाँ पे। हाँ, ये तो ब्रांच का इंचार्ज है, इसको भी तो पता नहीं था। यहाँ पे तीन लड़का पहले फंसा हुआ था, ठीक है। कोई मतलब बाहर से कोई अलार्म नहीं बजा, कुछ नहीं बजा, ठीक है। आग लगा है, कोई फायर अलार्म बजाएगा ना? फायर अलार्म सिस्टम कुछ नहीं है। ये मतलब इतना बड़ा बिल्डिंग है, इतना लोग अंदर काम करता है, कम से कम फायर अलार्म तो रहना चाहिए जो दुकान में काम कर रहा है। अच्छा, वो लोग आग लगा दिया गलती से, कम से कम फायर अलार्म जाने से सबको तो पता चल जाएगा ना। एक बंदा चाय पीने निकला था बाहर, उसको दिखा आग, जाके अंदर उन लोगों को बोला, दोटों को, कि जल्दी निकलो, जो सामान हाथ में लगा लेके निकल गया, ठीक है। अगर उसको बाहर नहीं निकलता बाई चांस, वो तो अंदर फंसा रहता ना, जान का भी खतरा हो सकता था। প্ৰত্যক্ষদৰ্শীৰ ভাষ্যমতে কোনো ধৰণৰ জুবিন গাৰ্গ ভোজনালয়ৰ মানুহে দেখা নাছিল সেই জুই। প্ৰত্যক্ষদৰ্শীৰ মতে বাহিৰত চাহ খাবলৈ অহা এজন ব্যক্তিৰ ভাষ্যমতেহে তেওঁলোকে জুই দেখি ভিতৰলৈ দৌৰি গৈছিলে। মহানগৰীৰ মাজমজিয়াত থকা ইমান বিশাল বিল্ডিং এটাত নাই অগ্নি নিৰ্বাপণৰ কোনো ধৰণৰ ব্যৱস্থা। আৰু ইয়াত যিসকল এতিয়া আপোনাৰ দেখিবলৈ পাইছে, এই জুইত লাখ লাখ টকাৰ সম্পত্তি ধ্বংস হৈ গৈছে। কিন্তু হয়তো এই বিল্ডিঙত যদি GMC বা আপোনাৰ GMDAৰ এই তত্ত্বাবধানত থকা এই বিল্ডিংবিলাকত অগ্নি নিৰ্বাপণৰ সম্পূৰ্ণ ব্যৱস্থা থাকে, তেতিয়াহ'লে হয়তো এনেকুৱা জুই ইয়াত নালাগে আৰু ভৱিষ্যতেও ইয়াত এনেকুৱা ধৰণৰ কোনো দুৰ্ঘটনা সংঘটিত নহয়। কিন্তু হয়তো আমাৰ চৰকাৰৰ কিছু অকৰ্মণ্যতা বা চৰকাৰে কিছু ক্ষেত্ৰত চকু নিদিয়াৰ বাবে এনেকুৱা জুই ইয়াত সংঘটিত হ'বলৈ পালে। কাৰণ দেখিবলৈ পাইছে এইটো এটা মহানগৰীৰ মাজৰ ব্যস্ত ৰাজপথ, যিটো ৰাজপথেৰে সদায় বিধানসভাৰ ওচৰতে আছে, সন্মুখত পেট্ৰল ডিপো আছে, কাষত গণেশগুৰি, এনেকুৱা এটা ব্যস্ত ৰাজপথৰ কাষত এনেকুৱা এটা যি জুই সংঘটিত হ'ল, এই জুয়ে ইয়াত আৰু কেইমিনিটমান থকা হ'লে হয়তো মুহূৰ্তৰ ভিতৰত ইয়াত কাষত থকা প্ৰতিটো বিল্ডিঙকে স্পৰ্শ কৰিলেহেঁতেন। আৰু পেট্ৰল পাম্পৰ পিছফালেই আছিলে এখন বজাৰ, যিখন বজাৰত যদি এবাৰ কিবা কাৰণত অগ্নিকাণ্ড সংঘটিত হয়, তেতিয়াহ'লে সেই বজাৰৰ জুয়ে আধা গুৱাহাটীৰ প্ৰায়খিনি ঠাই নষ্ট কৰি পেলালেহেঁতেন। আপোনালোকে দেখিবলৈ পাইছে কি ধৰণে বিল্ডিংটোৰ কেনেধৰণৰ ক্ষতিগ্ৰস্ত হৈছে। ইতিমধ্যে কেমেৰা পাৰ্চন পংকজাই দেখুৱাইছে যে যিখন ভোজনালয় আছে, ভোজনালয়খনৰ প্ৰায় আধাতকৈ বেছি ইতিমধ্যে বস্তু নষ্ট হৈ গৈছে। আৰু অকল তলৰ ফ্ল'ৰতে নহয়, ওপৰলৈকে জুই নিৰ্বাপিত হৈছিলে আৰু বিল্ডিংটোৰ একেবাৰে ওপৰ মহলালৈকে আপোনালোকে দেখিবলৈ পাইছে যে একেবাৰে ওপৰ মহলালৈকে এই জুয়ে আৱৰি ধৰিছিলে। যি জুইৰ শিখাই কাষত থকা বিল্ডিংবিলাকক স্পৰ্শ কৰাৰ উপক্ৰম হৈছিলে। কিছু সময়ৰ ভিতৰতে ফায়াৰ ব্ৰিগেড আহি এই জুই নিৰ্বাপন কৰাৰ বাবেহে এই জুই কাষৰ বিল্ডিঙলৈকে বিয়পিব নোৱাৰিলে। আমি এই মুহূৰ্তত দেখুৱাই আছোঁ আপোনালোকক এই বিল্ডিংটোৰ কেনেকুৱা অৱস্থা সংঘটিত হৈছিলে। আপোনালোকে দেখিছে ইয়াত ভিতৰত যিসকল লোকে কৰ্মৰত আছিলে, তেখেতসকলে ইয়াত কেনেধৰণৰ অগ্নিকাণ্ড সংঘটিত হৈছিলে বা তেখেতসকলে সেই সময়ত কি প্ৰত্যক্ষ কৰিছিলে, আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম। হয়, একচুৱেলি যেতিয়া মানে গম পালোঁ, এই ভাইটিয়ে তাত গ'ল, গৈ কিনে ক'লে যে এনেকৈ এনেকৈ জুই লাগিছে, আমি গোটেইকেইটা ওলাই আহিলোঁ। কিবাকে যি বাহিৰত ওলাই চাওঁ, এই কৰ্ণাৰৰ পৰা মানে জুবিন গাৰ্গ ভোজনালয় তাৰ পৰা একদম জুই এনেকৈ উঠি আছে। তেতিয়া যিটো অৱস্থা মানে মানে ক'বলগীয়া নহয় মানে। আৰু তাৰ মাজে কি হৈ গ'ল, পুৰা ট'টেল এই জেগাৰ পৰা ট'টেল এৰিয়াৰ পৰা জুই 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 টাইপ হৈ গ'ল। সেইটো অলৰেডি চাগে যোৱাকালি ফুটেজত আপোনালোকে গমেই পাব। আৰু যিটো চিটুৱেশ্যন মানে হৈছে আমাৰ মানে ট'টেল ক'বলৈ গ'লে লিভলিহুডত আমাৰ হাত পৰি গ'ল মানে। কাৰণ আমাৰ এইটো অফিচটোৱে মানে ৰুজি ৰোজগাৰ আছিলে। এতিয়া যিটো অৱস্থা দেখিলোঁ, যি অৱস্থাত মানে গম পোৱা গ'ল যোৱাকালি, যে একমাহ দুইমাহলৈকেতো কি অৱস্থা হ'ব নাজানো মানে। কিন্তু আজি যিটো মানে আমি হাৰাশাস্তি বা যিটো চিটুৱেশ্যন ফেচ কৰিবলগীয়া হৈছে ডিউ টু মানে আজি এই অগ্নিকাণ্ডৰ কাৰণে, আৰু এইটো এইবাৰ প্ৰথমবাৰ নাই হোৱা। এইটো আগতো দুইবাৰ তিনিবাৰ হৈছে, আমি ইনডাইৰেক্টলি বা ডাইৰেক্টলি আমি ৱাৰ্নিঙো দিছোঁ বা কৈছোঁ যে এই বস্তুটো আপোনালোকে ঠিক ঠাক কৰক, কিন্তু টিল ডেটলৈকে কোনো ধৰণৰ ৰেছপনচিবিলিটি লোৱা নাই। আৰু ৱেৰেজ একবাৰ যে আমাৰ কি ক্ষতি খাই যোন অ'নাৰ হয় এবাৰ আহি কিনে আমাৰ খবৰো লোৱা নাই। ইয়াত যিখিনি লোকে ভাষ্য ইতিমধ্যে প্ৰদান কৰিছে, তেওঁলোকে কৈছে যে এই বিল্ডিংটোত যি অগ্নি নিৰ্বাপণৰ ব্যৱস্থা এক প্ৰক্ৰিয়া থাকিব লাগে, তেনেকুৱা ধৰণৰ কোনো ধৰণৰ প্ৰক্ৰিয়াৰ ব্যৱস্থা নাই। এই ক্ষেত্ৰত বিল্ডিঙৰ মালিক পক্ষই কি কয়? এতিয়া মালিক পক্ষৰ লগত তেনেকুৱাতো একেলগে আমি বহা তেনেকুৱা হোৱা নাই। আৰু যিটো চিটুৱেশ্যন আছে যে একচুৱেলি বিল্ডিংটোত বহুতখিনি লেকিংছ আছে, সেইটো একচেপ্টেবল হয়। এতিয়া আমাৰ পাৰ্কিঙৰ ব্যৱস্থাপনা নাই, বাহিৰত বাইক ৰাখোঁ, ইয়াত ব্লক কৰি থৈ দিছে, চাব পাৰে, ইটছ এ পাৰ্কিং, কিন্তু ইয়াত মানে ফুডিংছৰ জেগা ৰখা আছে। তো তেনেকুৱা ধৰণৰ বহুত বিশৃংখল আছে এইটো বিল্ডিংছত বিশেষকৈ। তো সেইখিনিয়ে আৰু। বাকী দাদা আছে বহুত এক্সপিৰিয়েঞ্চ, মানে মোতকৈ বহুত মানে আগৰ হেৰি, তেখেতো
জানে আর মানে 15 বছর এটা ইয়াতে আগতো এই ধরনের সংঘটনা সংঘটিত হয়েছে বলে বহুবার কইছে তার পাছত এই সেঞ্চুরি ব্রাদার যে মালিক পক্ষ কোন ধরনের ব্যবস্থা গ্রহণ করা নাই নে আপোনালোকে কি ভাবে যেন জুবিন গার্গ ভোজনালয় যে ব্যবস্থা গ্রহণ করব লাগিছিল বা তেওঁলোকে যে সতর্ক হব লাগিছিল তেওঁ সেই ক্ষেত্রে সতর্ক নহয় এইটোতো কোৱা গৈছে তেখেতসকলক তেখেতসকলে ইয়ার আগতো একবার এনেকুৱা কেস দুবার হয়েছিল গুৱাহাটী এইটো কওঁতে তেখেতসকলে এইটো মানে কোনো গুরুত্বই নিদিয়ে হ্যাঁ আমি কৈছো এইটো ডাঙর ঘটনা হব পারে এনেকে গুরুত্ব নাই তেখেতসকলের আর ইয়াতে মালিক পক্ষ বলে কলে মানে বহুত ভুল হবে ইয়াতে মানে কি ওনার বহুত কেজন মানে এনেকা এনেকা সিঙ্গল সিঙ্গল মানে সবর এজন এজন ওনার সেখানে মালিক বহুত হয়ে গেছে এখানে যাতে কোনো ইয়াতে মানে কোনো সোসাইটি নাই তার কারণে মানে এইটু প্রবলেমটা হয়েছে আপনাদের দেখবলে পাইছে যে ইয়াতে আপনার যখন লোকের অফিস আসে ইতিমধ্যে পুরি সার্খার হয়ে গেছে আর এই যিনি কাম আছে সেই কামখিন করার এটিও মতে একর দুই মাস সময় লাগবে যে পেটর ভাত মোকলাই দিয়েছিল আজি সেই সকল ঠাই আজি অগ্নির বুকত জা খাই গেছে আপনার আরও এজন মানুষ আছে আমি তখন জানি বিচার আপনার ঘটনার বিষয়ে আপনি অকান সেইখিনে কলে আর মোর কেজনে কলে যেনেকুয়া মানে জুইটা লাগিছে ইয়াতে আগরপা লাগি আছে এবার নহয় এটু চারিবারমান হল আগতে ইয়াতে চারিবারমান ইনসিডেন্ট হয়েছে কিন্তু কন্ট্রোলত আসে যেতে ইমানখিনি হওয়া নাছিল কালি আউট অফ কন্ট্রোল হয়ে গেল আর এইটু দেখা পাইছে এটু হল পার্কিং এরিয়া পার্কিং স্পেস হয় ইয়াতে কি করে ইয়াতে সব এটু তন্দুর হয় ইয়াতে তন্দুর হয়তো ইয়াতে ইয়াতে জুই লগায় মানে ইয়াতে খানা বনায় এটু এটা আছে এটুত খানা বনায় মাঝে মাঝে এটুত খানা বনায় এটু এডজাস্ট ফ্যান এটা এডজাস্ট ফ্যান এডজাস্টমেন্ট আছে ইয়াতে মাঝে মাঝে খানা বনায় পার্কিং স্পেসত কোনো দোকান লই কেনে পার্কিং স্পেসত খানা বনাবই নোৱাৰে পার্কিংটো হল অকল পার্কিং পার্পজৰ কাৰণে ইয়াতে খানা বনাবই নোৱাৰে কোনো বদ্ধে ইহঁতে কি কৰিছে দোকান ভিতৰত লৈছে মাঝে মাঝে বাহিৰত বনায় 80,000-1,00,000 টকা ভাড়া দি আছে কিন্তু পকৰি বিক্ৰী কৰি আছে ইয়াতে কেনেকুৱা চলি আছে কি ইনকাম চোর্স নাজানো ইহঁতে চলাই আছে এইবিলাক মানে মই মেতালি আৰু যি পায় তাকে কৰি আছে কোনো ইয়াতে যোনবিলাক সিহঁতে অ'নাৰ হয় অ'নাৰক ক'লেও এইখিনি আমাক ঠিক কৰি নিদিয়ে চিলিণ্ডাৰ ৰাখিছে চাব পাৰে কমন স্পেচত চিলিণ্ডাৰ ৰখা আছে ডমেষ্টিক হওক বা কমাৰ্চিয়েল হওক ইহঁতে মানে নিজৰ মই মতালি আৰু আমাৰ কথা নুশুনে ইহঁতে নিজৰ মই মতালিত চলা বুলি অভিযোগ উত্থাপন কৰিছে ইয়াত যিসকল লোকে কৰ্মৰত আৰু তেওঁলোকে জনাইছে যে ইয়াতে যি পাৰ্কিঙৰ কাৰণে ঠাই ৰখা হৈছিলে একচুৱেলি সেই ঠাইখিনিতো এওঁলোকে নিজৰ ৰন্ধন কাৰ্যৰ বাবে ব্যৱহাৰ কৰিছিলে আর উপর মানুষে কোয়ার ধরনতে যে মাত্র কিছু পকরি বিক্রি করে লাখ টাকার ভাড়া দি ইমানখিনি ঠাই অধিকার করে আসে এওলোকর এক প্রকৃততে ব্যবসায় কি তার উপর এটা মধ্যে প্রশ্ন উত্থাপন হয়েছে দ্বিতীয়তে জুবিন গার্গর নাম কলঙ্কিত করে কারণ কাইলে দেখা পাওয়া গেছে বিভিন্ন লোকে ভাবিছে যে এইখন জুবিন গার্গর ভোজনালয় বা জুবিন গার্গর ভোজনালয় বলে কয় জুবিন গার্গর নাম বদনাম করা দেখি পাওয়া গেছে কিন্তু প্রকৃততে জুবিন গার্গর নামত এইখন ভোজনালয় খুলিছিল অন্য ব্যক্তিয়ে যিখন ভোজনালয় আপনার গণেশগুড়ি পেট্রোল পাম্পর সমীপত আছে আর সমীপর কে এম প্লাজার কাষতে থাকা এই সেঞ্চুরি প্লাজার যি কালি ভয়াবহ অগ্নিকাণ্ড সংঘটিত হৈ গ'ল সেই অগ্নিকাণ্ড সংঘটিত হোৱাৰ মুখ্য কাৰণ হিচাপে অভিযোগ উত্থাপন হৈছে জুবিন গার্গ ভোজনালয়ৰ ওপৰত আপোনালোকে ইয়াত দেখিবলৈ পাব যে ইয়াত অকল যিখিনি পাৰ্কিং স্পেচ আছিলে তাতে জুবিন গার্গ ভোজনালয়ে খানা বনাইছিলে তাৰ উপৰিত চাইডে এখন বাহন ৰখা হৈছিলে বাহনখনো ইতিমধ্যে জুইত সম্পূৰ্ণৰূপে নিশেষ হৈ যোৱা পৰিলক্ষিত হৈছে বাহনৰ লগত চাইকেল এখনো আছিলে আপোনালোকে দেখিবলৈ পাব যে বাহনৰ লগত চাইকেলখন কিদৰে নিশেষ হৈ গৈছে জুইৰ শিখাত এয়া যোৱাকালি যিটো 8 ফেব্ৰুৱাৰী সংঘটিত হৈছে এয়া গণেশগুৰি একদম নিকটৱৰ্তী তেলডিপুৰ ওচৰতে একেবাৰে তেলডিপুৰ ওচৰত সন্মুখত তেলডিপুতে আছে যিহেতু সন্ধিয়া 4টা বজাত এইখন জুবিন গার্গ ভোজনালয়ত পৰা আৰম্ভ হোৱা জুই যিটো আগতেও ইয়াতে দুবাৰকৈ ইতিমধ্যে সংঘটিত হৈছে আৰু তেওঁলোকক অলৰেডি জাননীও দিয়া হৈছিল যে আপোনালোকে এইটো নকৰিব কিন্তু তেওঁলোকে আগতেও দুবাৰকৈ যিহেতু সংঘটিত হৈছে ইয়াত অগ্নিসংযোগ তাৰপিছত কালি এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ইতিমধ্যে কিন্তু এতিয়ালৈ মালিক কোনো ধৰণৰ ইয়াত অহা নাই বুলি বহুতে কৈছে ইয়াত থকা লোকসকলে কৈছে যে তেওঁলোকৰ এতিয়ালৈ ভোজনালয়ৰ মালিক ইয়াত দেখা দিয়া নাই বা তেওঁ কাৰো খবৰ লোৱা নাই আমাৰ কৰ্মচাৰীসকলেও নিশ্চয় আছে ভোজনালয়ৰ মালিকৰ এটাই এটিটিউড তেওঁৰ এটাই অহংকাৰ যে তেওঁ জুবিন গাৰ্গৰ ফ্ৰেণ্ড আৰু জুবিন গাৰ্গৰ নামত তেওঁ এই ভোজনালয়খন আৰম্ভ কৰিছে আৰু সেই লৈ তেওঁ সকলোকে তেওঁ পাৰ্কিং অৱস্থা কাকো পাৰ্কিং ইয়াত দিয়া নাই পাৰ্কিঙৰ আগত য'ত পাৰ্কিঙত য'ত হেৰি হ'ব নালাগে তাত তেওঁলোকে ৰন্ধনৰ ব্যৱস্থা কৰে তাতে তেওঁলোকে বনায় তাতে তেওঁলোকে চৌকা ৰাখিছে চিমনি ৰাখিছে বিভিন্ন ধৰণৰ আৰু তাৰ কাৰণেই কালি সংঘটিত হ'ব লগা হৈছিল এই অগ্নিসংযোগ আৰু অগ্নিসংযোগ এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল নিমিষতে কিন্তু তাত আমি নিশ্চয় শলাগিব লাগিব
অগ্নি নিৰ্বাপক বাহিনী খুব কম সময়ৰ ভিতৰত তেওঁলোকে জি তেওঁলোকৰ সাহসিকতা দেখুৱালে আৰু খুব কম সময়ৰ ভিতৰত আহি যেটো তেওঁলোকে জি অগ্নি তেওঁলোকে শেষ কৰিলে বা নুমাবলৈ তেওঁলোকে সক্ষম হ'ল সঁচাকৈ খুব কম সময়ৰ যেটো ওচৰতে বিধানসভা বিধানসভা যেটো বিধানসভাৰ বাজেট চলি আছিল হয়তো যদি কিবা এটা কিবা কাৰণত যদি ডেল্টিপুত যদি লাগিলেহেঁতেন তেতিয়াহ'লে কালি হয়তো বিধানসভাও হয়তো বিধানসভাৰো অৱস্থা হয়তো ভাল নহ'লেহেঁতেন কিন্তু ইমান এটা দুৰ্ভাগ্যজনক ঘটনাই কালি চুই গ'ল সঁচাকৈ আমিও বি আই নিউজো একেবাৰে আমাৰ নিকটৱৰ্তী আমিও একেবাৰে সন্মুখ আমিও খুব কালি দুই মিনিট বা তিনি মিনিটৰ কাৰণে হয়তো পি আই নিউজ কাৰ্যালয়ও আমি বাচিছোঁ আৰু কালি আমি যিদৰে আমি সম্প্ৰচাৰ কৰিব লাগিছিল আমি সম্প্ৰচাৰ কৰিব পৰা নাছিলোঁ যিহেতু নিমিষতে বিজুলী কৰ্তন কৰা হৈছিল ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছিল তাৰ বাবে আমি সম্প্ৰচাৰ কৰিব পৰা নাছিলোঁ কিন্তু আমি পোনপ্ৰথমে আমিয়ে ইয়াত এইবোৰ ভিডিঅ' প্ৰটেজ কৰিছিলোঁ বা আমি সক্ষম হৈছিলোঁ যদিও কিন্তু আমাৰ একেবাৰে নিকটৱৰ্তী লাগি থকা ওচৰৰ বিল্ডিংটো কে এম প্লাজা যিহেতু অকণমান সময়ৰ কাৰণে যদি অগ্নি নিৰ্বাপক বাহিনী নাহিলেহেঁতেন হয়তো আমিও কাইলৈ পি আই নিউজৰো হয়তো আমিও হয়তো ভস্মীভূত হৈ গ'লোহেঁতেন বা আপোনালোকক আমি একো দেখুৱাব নোৱাৰিলোহেঁতেন।